ব্যক্তিগত খণ্ডৰ বিদ্যালয় মহাবিদ্যালয়ৰ ওপৰত তীক্ষ্ণ দৃষ্টি জিএনচিৰ কৰ ফাঁকিৰ অভিযোগ একাংশ স্কুল কলেজৰ বিৰুদ্ধে সকলো ব্যক্তিগত স্কুল কলেজে দিব লাগিব কৰ এইবাৰ টার্গেট ব্যক্তিগত খণ্ডৰ বিদ্যালয় আৰু মহাবিদ্যালয় গুৱাহাটী পৌৰ নিগমৰ চকুত পৰিছে ব্যক্তিগত খণ্ডৰ বিদ্যালয় আৰু মহাবিদ্যালয়ৰ ওপৰত কাৰণ গুৱাহাটীৰ একাংশ বিদ্যালয় আৰু মহাবিদ্যালয় বছৰ বছৰ ধৰি দি আহিছে সম্পত্তিৰ কৰ ফাঁকি গুৱাহাটী পৌৰ নিগমৰ আয়ুক্ত দেৱাজিৎ শৰ্মাই জানিবলৈ দিয়া তথ্য অনুসৰি দহ বছৰ ধৰি গুৱাহাটীৰ একাংশ স্কুল কলেজে দিয়া নাই কৰ এক হাজাৰৰো অধিক স্কুল কলেজে দি আহিছে কৰ ফাঁকি আমি যিসকল প্ৰাইভেট স্কুল আৰু কলেজ আছে তেওঁলোকক আমি অনুৰোধ জনাব বিচাৰিছোঁ যে অতি শীঘ্ৰেই তেওঁলোকে যিখিনি ৰাজহ পৌৰ নিগমক তেওঁলোকে পে'মেণ্ট কৰিবলগীয়া আছে তেওঁলোকে যাতে সেইখিনি আদায় কৰি দিয়ে ধৰি লওক বহুত আছে বহুত স্কুল কলেজ আমি দেখিবলৈ পাইছোঁ এনেকুৱা আছে আজি দহ বছৰ দিন ধৰি বা তাতকৈ বেছি সময় তেওঁলোকে পে'মেণ্ট কৰা নাই যদি দহ বছৰ ধৰি লওক কোনোবাই টেক্স দিয়া নাই সেই টেক্সটোৰ এছেছমেণ্ট হ'ব আৰু তাৰ ওপৰত তেওঁলোকে এটা ফাইন দিব লাগিব কেৱল বিদ্যালয় বা মহাবিদ্যালয়ৰ ক্ষেত্ৰতে নহয় যিসকলে গুৱাহাটীৰ পাৰ্কিঙৰ নামত গুণ্ডা টেক্স সংগ্ৰহ কৰি আহিছে সেইসকলো সাৱধান হওক নটা বৈধ পাৰ্কিঙৰ বাহিৰে গুৱাহাটীৰ আন পাৰ্কিংসমূহ অবৈধ চৰকাৰৰ তৰফৰ পৰা কিন্তু নটা পাৰ্কিং লটৰ বাবে বাদে বাকী গোটেইখিনি পাৰ্কিং লট ফ্ৰী কৰি দিয়া হৈছে আৰু চৰকাৰে আমাক এইটোৱে হুকুম দিছে যে এই বেনিফিটটো নাগৰিকসকললৈ যাব লাগে আমি অবৈধভাৱে কোনোবাই ক'ৰবাত পাৰ্কিং লট লৈ থাকিব জি এম চিকো তেওঁলোকে টকা পইচা নিদিব আৰু নাগৰিকসকলক এনেকৈ হেৰেচমেণ্ট কৰিব সেইটো আমি হ'বলৈ নিদিওঁ যিসকলে অবৈধ পাৰ্কিঙৰ নামত গুণ্ডা টেক্স সংগ্ৰহ কৰি আহিছে সেইসকলৰ বিৰুদ্ধেও কঠোৰ হ'ব গুৱাহাটী পৌৰ নিগম সেই গুৱাহাটীবাসীক অনুৰোধ পৌৰ নিগমৰ আয়ুক্তৰ এনে অবৈধ পাৰ্কিঙৰ কথা গম পালেই গুৱাহাটী পৌৰ নিগমক খবৰ দিবলৈ অনুৰোধ জনাই আয়ুক্তগৰাকীয়ে ভিডিঅ' জাৰ্ণেলিষ্ট দীপাংকৰ শৰ্মাৰ সহযোগত লক্ষ্যজিৎ বৰুৱা এন কে টিভি